এইবাৰ হওঁ জোনমণি ৰাভাৰ হত্যা প্ৰসংগ, কোনোবাই কৈছে মৃত্যু, কোনোবাই কৈছে হত্যা, আৰক্ষীয়ে ক'ব বিচাৰিছে এইটো দুৰ্ঘটনা, ইয়াক লৈ বহুত বিতৰ্ক চলি আছে। জোনমণি ৰাভাৰ তদন্তৰ দায়িত্ব চলোৱা চি আই ডিক আজি আমি কেতিয়াবা প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ। তাৰ আগতে বোকাঘাটৰ এটা দৃশ্য আমি আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। বোকাঘাটত একাংশ লোকে এইদৰে প্ৰতিবাদ কৰিছে, প্ৰতিবাদকাৰীসকল যে দেখিছে এওঁলোক হৈছে সাংবাদিক, বিভিন্ন টেলিভিশ্যন চেনেলৰ সাংবাদিক। এওঁলোকক আজিকালি ঘনে ঘনে চি আই ডিয়ে জেৰাৰ বাবে মাতে, মাতি থানালৈ লৈ আনে, লৈ আনিলে পানী এগিলাচো খাব নিদিয়ে, বহিবও নিদিয়ে, বাহিৰত থিয় কৰাই থৈ দিয়ে যেন এওঁলোক একো একোজন ডাঙৰ অপৰাধী। সেই চি আই ডি যি চি আই ডিয়ে ট্ৰাক চালক সুমিতক আজিলৈকে জেৰা কৰিব নোৱাৰিলে, সেই চি আই ডি যি চি আই ডি অসম আৰক্ষীৰ অধীনত যি অসম আৰক্ষীয়ে সুমিতক এক্সিডেণ্টৰ গোচৰ বুলি বেইলত ৰিলিজ কৰি দিয়াত সহায় কৰিলে উত্তৰ প্ৰদেশলৈ গুচি গ'ল, সেই আৰক্ষী সেই চি আই ডি যি চি আই ডিয়ে আমাৰ লীনা দলৈৰ ওচৰত সোধপোচ কৰিবলৈ সাহস নকৰিলে, এবাৰ যাবৰ সাহস নকৰিলে, মেডাম মেডাম বুলি দূৰতে ৰখি থাকিল, সেই চি আই ডি যি চি আই ডিয়ে সমগ্ৰ বিষয়টো তদন্ত কৰিবলৈ গৈ প্ৰণৱ বুলৰ ব্যক্তিজনক হাৰাশাস্তি কৰিছিল, আমি বাতৰি পৰিৱেশন কৰাৰ বাবে প্ৰণৱক এতিয়া অতিথিশালাত ৰখা হৈছে, সেই চি আই ডিয়ে এতিয়া এই সাংবাদিকবিলাকক বাৰে বাৰে জেৰা কৰিছে। জেৰাৰ কাৰণ কি জানেনে? এওঁলোকে প্ৰণৱৰ ইণ্টাৰভিউ লৈছিল আৰু দুৰ্ঘটনাৰ খবৰ দিছিল। এওঁলোকে মিছা খবৰ একো দিয়া নাছিল, কি দুৰ্ঘটনাৰ কিয় খবৰ দিছিল এইবুলি তেওঁলোকে হেঁচা প্ৰয়োগ কৰা হৈছে। হেঁচা প্ৰয়োগ কৰিটো চি আই ডি এনেকুৱা চেষ্টা চলাব বিচাৰিব নেকি যে সাংবাদিকে শেষত কৈ দিব ঘটনা হোৱাই নাছিল, জোনমণি ইয়ালৈ অহাই নাছিল, এনেকৈ কৈ দিব নেকি? এই ধৰণৰ ঘটনা সংঘটিত হৈছে। সমগ্ৰ বিষয়টোত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ প্ৰয়োজনীয়তা আহি পৰিছে। চি আই ডিয়ে তদন্ত কৰক, নিৰপেক্ষ চি আই ডিয়ে তদন্ত কৰক, চি বি আইক লৈ গ'ল, চি বি আইক তদন্তৰ নিৰ্দেশ দিছোঁ বুলি কৈছিল, আজিলৈকে চি বি আইক তদন্তৰ নিৰ্দেশ দিয়া কাগজ নোলালেই। ৰাজ্য চৰকাৰে আচলতে চি বি আইক তদন্ত দিছে নে নাই সেয়া প্ৰশ্নৰ বিষয়। পৰিৱেশ শান্ত কৰিবৰ বাবে হয়তো চি আই ডিৰ কথাটো কৈ চি বি আইৰ কথাটো কৈ দিয়া হৈছিল। চৰকাৰেও ভালকৈ জানে অসমীয়া মানুহ দুয়োদিনতে সকলো কথা পাহৰি যাব, জোনমণিৰ কথা লাহে লাহে পাহৰিছে, যিহেতু কালিৰ দিনটোত সকলো 7 ইঞ্জিনিয়াৰিঙৰ ছাত্ৰৰ কামত ব্যস্ত আছিল। আজিৰ দিনটোত সেই সাংবাদিককেইজনক গ্ৰেপ্তাৰৰ কথাটো এছ চি আৰ টিত ব্যস্ত থাকিব, আমি সাংবাদিকে আমাৰ অসমৰ ৰাইজে জোনমণি ৰাভাক পাহৰি যাব। সেয়েহে সকলো বাদ দি সাংবাদিকক দিনে নিশাই জেৰা কৰিছে চি আই ডিয়ে, যাৰ প্ৰতিবাদত এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হৈছে অসমৰ একাংশ সাংবাদিক। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা।